নমস্কার এই মুটা ডাইপৰছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 3 নৱেম্বৰ বুধবাৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে এনেকুৱা খবৰ হমনিত সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰক নিৰ্বাচনত ফলাফল ঘোষণাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ ঘোষণা সৰ অঞ্চলৰ মাটিৰ সার্ভে কৰিব চৰকাৰে সবতে উচ্ছেদ হ'ব লগত বাগবৰ জনিয়া এই জায়গাবিলাকত এতিয়া মাটিৰ সার্ভে হ'ব কাৰণ এই জায়গাবিলাকত অফুৰন্ত মাটি এতিয়াও আছে আৰু তাৰ পৰা মানুহে গৰাখহনীয়াৰ প্ৰকোপত পৰিলোঁ বুলি লাণ্ডিঙত অহাৰ কোনো প্ৰয়োজন নাই কাৰণ মইতো হেলিকপ্টাৰ দি অহা যোৱা কৰোঁ তলত মাটিয়ে মাটি গতিকে এই মাটিবিলাকৰ সার্ভে নোহোৱা কাৰণে কিছুমান মাতব্বৰে শ বিঘা মাটি ৰাখি থৈছে কাৰণে দুখীয়া মানুহবিলাক লামডিং ঢেকিয়াজুলি বৰচলাত আহিবলগীয়া হৈছে আপোনালোক মোৰ লগত আকাশেদি যাব মই আগতেতো হেলিকপ্টাৰত ইমান উঠিছিলোঁ আজিকালি মই যাওঁ মই বৰপেটা গোৱালপাৰা পাৰ হ'লে দেখোঁ তলত মাটিয়ে মাটি আকৌ তাৰ মানুহে লামডিঙত আহি বহি লৈছে কয় কয় কি আমি ভূমিহীন ভূমিহীন তাৰ মানে সেই গাঁৱৰ মাটিবিলাক ডেফিনেটলি কোনোবা মাতব্বৰে দখল কৰি থৈ দিছে তাৰ কাৰণে দুখীয়া মানুহবিলাক ওলাই আহিবলগীয়া হৈছে গতিকে চৰৰ মাটিত এটা চাৰ্ভে হোৱাৰ প্ৰয়োজন আছে আৰু মই ভাবোঁ যে চৰৰ মাটিত যদি চাৰ্ভে হয় অসমত মাতব্বৰী ব্যৱস্থাটোৰ শেষ হ'ব আৰু সংখ্যালঘু সম্প্ৰদায়ৰে বহুত দুখীয়া মানুহে নিজৰ জেগাত থাকিব পাৰিব বেচিকেলি মোৰ যিটো ধাৰণা হৈছে বাঘবৰ জনিয়াৰ মাটিবোৰ কোনোবা মানুহে দখল কৰি গৈ আছে আৰু দুখীয়া মানুহবিলাকক তেওঁলোকে পুষ কৰি আছে যে তুমি লামডিঙত যোৱা ঢেকিয়াজুলিত যোৱা এতিয়া লামডিং ফৰেষ্টত ফৰেষ্ট ডিপাৰ্টমেণ্টে কৈছে যে তাত বহুত ডাঙৰ আদাৰ খেতি কৰি লৈছে তিনিজন মহাজনে আৰু তাৰ কাৰণেহে তেওঁ মানুহবিলাক লৈ আহিছে এতিয়া নেশ্যনেল মিডিয়া ইভিকশ্যন হোৱাৰ দিনাখন দুখ কৰিব যে মানুহ ইভিকশ্যন হৈ গ'ল লেফ্ট লিবাৰেলবিলাকে কিন্তু ইয়াতে লামডিঙত যিটো আমি এতিয়া ঘটনা ইনকোৱাৰি কৰি পালোঁ যে তিনিজন আদা বেপাৰীয়ে খেতি কৰিবৰ কাৰণেহে মানুহবিলাকক লৈ আহিছে বেচিকেলি মহাজনী ব্যৱস্থা এটা লামডিং ফৰেষ্টত গ্ৰ' কৰি উঠিছে তাত দুখীয়া মানুহে মাটিৰ কাৰণে অহা নাই দুখীয়া মানুহজন আহিছে মহাজনক সহায় কৰিবৰ কাৰণেহে গতিকে এতিয়া যেতিয়া আমি মানুহকেইজনক ঘূৰাই পঠাই দিম নিজৰ জেগাত যাব পাৰিব মহাজনৰহে ক্ষতি হ'ব আপোনালোকে ফৰেষ্টৰ মানুহৰ লগত লামডিঙত যাব তাত দেখিব দুনিয়াৰ আদা খেতি হৈছে আদা খেতিৰ মালিক কিন্তু দুখীয়া মানুহকেইজন নহয় তিনিজন বেপাৰী গতিকে এই যে অসমৰ মাটি বাৰীৰ দখল তাক লৈ বহুত ডাঙৰ মহাজনী আৰু মাতব্বৰী ব্যৱস্থা এটা চলি আছে ইয়াতে দুখীয়া মানুহৰ লিংক ক'তো নাই দে হেভ দেয়াৰ লেণ্ডছ দে হেভ দেয়াৰ প্ৰপাৰ্টি চব আছে সেইকাৰণে মই গোটেইখিনি মানুহক বুজাই দিছোঁ যে আমি এভিকশ্যন নকৰোঁ আপোনালোক নিজে নিজে যাওকগৈ এতিয়া মই ভাবোঁ যে ঢেকিয়াজুলি বৰচলা লামডিঙৰ পৰা মানুহবোৰ নিজে নিজে যাব কাৰণ তেওঁলোকে ধিঙৰ পৰা আহিছে ৰূপহীৰ পৰা আহিছে মৰিগাঁৱৰ পৰা আহিছে নিজৰ জেগাত মাটি আছে মই 15 দিন 20 দিন বুলি নহয় আমি কথা পাতিম মই 15 দিনত আৰু গৈ তাত পুলিচ নমাই দিব খোজা নাই এইবিলাক শব্দ চৰকাৰে 15 দিন সময় দিছে আৰু কথা পাতিম নগ'লে আৰু কথা পাতিম কিন্তু মই ভাবোঁ যে বাই নেক্সট 1.5 ইয়াৰ্ছ থ্ৰ' ডাইলগ আৰু মই সংখ্যালঘু সংগঠনসকলৰ লগতো কথা পাতি আছোঁ মই ভাবোঁ যে কথা বতৰাৰ জৰিয়তে বৰচলা ঢেকিয়াজুলি লামডিং আদিৰ সমষ্টি আমি মুকলি কৰি দিব ৰাজ্যৰ 5টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত বিজেপি মিত্ৰজোঁটে 28খন আসনতে জয়লাভ কৰিছে যোৱাকালি অনুষ্ঠিত ভোটগণনাৰ অন্তত মৰিয়নে থাউৰ আৰু ভৱানীপুৰত বিজেপি প্ৰাৰ্থীয়ে জয়লাভ কৰাৰ লগতে গোহাঁইগাঁও আৰু তামোলপুৰত বিজেপিৰ মিত্ৰ দল ইউ পি পি এলৰ প্ৰাৰ্থী জয় হৈছে মৰিয়নী সমষ্টিত বিজেপি প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীয়ে কংগ্ৰেছৰ নিকটতম প্ৰতিদ্বন্দ্বী লোহিত কোঁৱৰক 40,104 ভোটৰ ব্যৱধানত পৰাস্ত কৰি জয় হৈছে ৰূপজ্যোতি কুৰ্মীয়ে 55,489 ভোট লাভ কৰাৰ বিপৰীতে কংগ্ৰেছৰ প্ৰাৰ্থী লোহিত কোঁৱৰে 15,385 ভোট লাভ কৰে থাওৰা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী সুশান্ত বৰগোহাঁয়ে 54,956 ভোট লাভেৰে জয় হৈছে
তেওর নিকট প্রতিদ্বন্দ্বী নিদলীয় পার্টি ধৈর্য কোরে 24395টা ভোট লাভ করে। আনহাতে ভবানীপুরের বিজেপি পার্টি ফণি দর্তালুকদারে কংগ্রেসের পার্টি শৈলেন্দ্র নাথ দাহক 25641টা ভোটের ব্যবধানত পরাস্ত করে। তালুকদারে 64200টা ভোট লাভ করার বিপরীতে কংগ্রেসের প্রার্থীগিয়ে 80559টা ভোট লাভ করে। গোহাইগাঁও সমষ্টির বিজেপির মিত্র দল UPPL প্রার্থী জিরণ বসুমতারিয়ে কংগ্রেসের জুয়েল টুডুক 28252টা ভোটের ব্যবধানত পরাস্ত করে জয় হয়েছে। জিরণ বসুমতারিয়ে 58769টা ভোট লাভ করার বিপরীতে জুয়েল টুডুয়ে 30517টা ভোট লাভ করে। ইফালে তামুলপুর সমষ্টিত UPPLর জলেন দৈমারিয়ে জয়লাভ করেছে। জলেন দৈমারিয়ে 86678টা ভোট লাভ করে জয় হয়েছে। তেওঁর নিকটম প্রতিদ্বন্দ্বী নিদলীয় পার্টি গণেশ কাছাড়িয়ে 29619টা ভোট লাভ করে। UPPLর দুয়োগী জয়ী প্রার্থীলৈ BTRৰ মুৰব্বী প্রমোদ বড়োয়ে অভিনন্দন জানাইছে। দেশৰ 29টা বিধানসভা সমষ্টি আৰু 3টা লোকসভা সমষ্টিৰ ভোট গণনা যোৱাকালি অনুষ্ঠিত হৈছে। পশ্চিমবংগৰ 4টা বিধানসভা সমষ্টিৰ অনুষ্ঠিত উপ নিৰ্বাচনত তৃণমূল কংগ্ৰেছে 28খন আসনত জয়লাভ কৰিছে। আনহাতে হিমাচল প্ৰদেশ আৰু ৰাজস্থানৰ উপ নিৰ্বাচনত কংগ্ৰেছ দল জয়ী হৈছে। হিমাচল প্ৰদেশৰ 3টা বিধানসভা সমষ্টি আৰু 1টা লোকসভা সমষ্টিত কংগ্ৰেছ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে। উপ নিৰ্বাচন অনুষ্ঠিত হোৱা ৰাজস্থানৰ 2টা সমষ্টিতে কংগ্ৰেছ প্ৰাৰ্থী জয় হৈছে। আনহাতে মধ্যপ্ৰদেশৰ বিধানসভা উপ নিৰ্বাচনত বিজেপিয়ে এখন আসনত জয়লাভ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যৰ 5টা সমষ্টিত অনুষ্ঠিত উপ নিৰ্বাচনত আটাইকেইটা সমষ্টিতে বিজেপি আৰু মিত্ৰ দলৰ প্ৰাৰ্থী জয় হোৱাৰ পৰিপ্ৰেক্ষিতত বিজয় প্ৰাৰ্থীসকলক অভিনন্দন জ্ঞাপন কৰাৰ লগতে জনসাধাৰণক কৃতজ্ঞতা জ্ঞাপন কৰে। মুখ্যমন্ত্ৰীয়ে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাকো অভিনন্দন জ্ঞাপন কৰিছে। সাংবাদিকক সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে কয় যে থাওৰা মৰিয়নি আৰু ভৱানীপুৰ সমষ্টিত বিজেপি প্ৰাৰ্থী তিনিগৰাকীক বৃহৎ ভোটৰ ব্যৱধানত জয় হৈছে। একেদৰে তামুলপুৰ সমষ্টিত মিত্ৰ দল UPPLৰ প্ৰাৰ্থীগৰাকী 56000ৰো অধিক ভোটৰ ব্যৱধানত জয়লাভ কৰিছে। এই ফলাফলে ৰাজ্যৰ জনসাধাৰণ কেন্দ্ৰ আৰু ৰাজ্যত শাসনৰ স্থিতি বিজেপি নেতৃত্বাধীন চৰকাৰৰ কাম কাজক লৈ সন্তুষ্ট হোৱাটো প্ৰতিফলিত কৰে বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। এই সাফল্যই চৰকাৰখনক দুগুণ উৎসাহেৰে জনসাধাৰণৰ কল্যাণৰ বাবে কাম কৰি যাবলৈ প্ৰেৰণা যোগাব বুলি ডক্টৰ শৰ্মাই কয়। জনসাধাৰণে বিজেপিক বিশ্ৰামৰ বাবে নহয় বৰং কাম কৰি যাবলৈ ক্ষমতাত অধিষ্ঠিত কৰিছে বুলি উল্লেখ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে দলটোৱে অহৰহ ৰাইজৰ হিতৰ বাবে কাম কৰি যাব। মুখ্যমন্ত্ৰীয়ে লগতে অসমক দেশৰ উন্নত 5খন ৰাজ্যৰ ভিতৰত এখন কৰি তোলাৰ পণ লৈ কাম কৰি যাব বুলি প্ৰকাশ কৰে। বিজেপিৰ ৰাজ্য সভাপতি ভৱেশ কলিতাই দলৰ সাফল্যত সন্তোষ প্ৰকাশ কৰি কয় যে NDAৰ প্ৰাৰ্থীগৰাকীৰ বিজয়ে ৰাইজৰ মিত্ৰজোঁটৰ প্ৰতি থকা আস্থাকে প্ৰতীয়মান কৰিছে। মুখ্যমন্ত্ৰীৰ নেতৃত্বত ৰাজ্যখনত উন্নয়নৰ ধাৰা অব্যাহত থাকিব বুলি শ্ৰীকলিতাই আশা প্ৰকাশ কৰে। ৰাজ্যৰ 5টা বিধানসভা সমষ্টি উপ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাই কয় যে দলটোৱে ৰাইজৰ ৰায়ক স্বীকাৰ কৰি লৈছে। প্ৰেছ বিবৃতিযোগে সভাপতি বৰাই কয় যে উপ নিৰ্বাচনৰ ফলাফল শাসনৰ স্থিতিত দলটোৰ সপক্ষে যোৱাটো অৱধাৰি দিছিল। উপ নিৰ্বাচনৰ জয় বা পৰাজয় চৰকাৰৰ ওপৰত কোনো প্ৰভাৱ নেপেলায় বুলিও তেওঁ প্ৰকাশ কৰে। উপ নিৰ্বাচনত পৰাজিত হ'লেও হতাশ হোৱা নাই বুলিও তেওঁ কয়। ইফালে উপ নিৰ্বাচনত জয়লাভ কৰা বিজেপি, অসম গণ পৰিষদ আৰু UPPLৰ মিত্ৰজোঁটৰ 5গৰাকী বিজয়ী প্ৰাৰ্থীক অসম গণ পৰিষদৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তই অভিনন্দন জ্ঞাপন কৰে। 5টা সমষ্টিৰ ভোটদাতা ৰাইজলৈও অগপৰ শীৰ্ষ নেতা দুজনে অভিনন্দন জনায়। সভাপতি বৰা আৰু কাৰ্যকৰী সভাপতি মহন্তই কয় যে ৰাজ্যখনৰ উন্নয়ন আৰু বিকাশৰ ক্ষেত্ৰত এই জয়ে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব।